সুপ্রভাত প্রিয় শ্রোতা দর্শকসকল, পোনপ্রথমে দৈনিক রাশিফলৰ শিতানলৈ সকলোকে স্বাগতম জানাইছো। আজি অসমীয়াৰ 1943 শতাব্দৰ পুহ মাহৰ 13 তাৰিখ বুধবাৰ আৰু আজি ইংৰাজী হৈছে 2021 চনৰ ডিচেম্বৰ মাহৰ 29 তাৰিখ। পঞ্জিকাৰ পৰা পোৱা তথ্য অনুসৰি আজি তিথি হৈছে কৃষ্ণপক্ষৰ দশমী তিথি। দিনৰ 12:25 চলি থাকিব। আজি নক্ষত্র হৈছে স্বাতি নক্ষত্র। রাত্রি 11:00 চলি থাকিব। আজি সূর্য উদয় সময় হৈছে ৰাতিপুৱা 6:58 আৰু আজি সূর্যাস্তৰ সময় হৈছে বিয়লি 4:38:30। আজি জন্মগ্রহণ কৰা জাতক জাতিকাসকলৰ জন্ম ৰাশি হ'ব তুলা ৰাশি। বৈশ্য বর্ণ হ'ব প্ৰধানতৰে শুদ্ধ বর্ণ। দেৱগণ হ'ব মহিষৰ অস্তি বৰুণ যোগ। অস্তোত্তৰী মতে বুধৰ দশা লাভ কৰিব আৰু বৃংসোত্তৰী মতে ৰাহুৰ দশা লাভ কৰিব। কিন্তু ৰাতি 11:00 পিছত যদি কোনো জাতক জাতিকাই জন্মগ্ৰহণ কৰে তেতিয়াহ'লে দেৱাৰী গণ হ'ব বাঘৰ অস্তি আৰু বৃংসোত্তৰী মতে বৃহস্পতিৰ দশা লাভ কৰিব। আজি আদ্য ঋতু হ'লে 15 দিনীয়া বেচা যোগ পাব। আজি ৰাহুকাল চলি থাকিব ৰাতিপুৱা 11:24 পৰা 12:43 চলি থাকিব। গতিকে এই ৰাহুকালত আপোনালোকে কোনো ধৰণৰ শুভ কাম আৰম্ভ নকৰিব। আপোনালোক সকলোৱে নিশ্চয় জানে ৰাহুকালত কোনো ধৰণৰ শুভ কাম আৰম্ভ কৰা নহয়। আজি দিশ খোল থাকিব উত্তৰ দিশত, গতিকে উত্তৰ দিশত যাত্ৰা নকৰিব। অৱশ্যে অত্যন্তভাৱে যদি যাবলগীয়া হয় তেতিয়াহ'লে মুখত চেনি অথবা যিকোনো মিঠা বস্তু লৈ আপুনি সেই যাত্ৰা আৰম্ভ কৰাৰ চেষ্টা কৰিব। ভিডিওটো আৰম্ভ কৰাৰ আগতে আপোনালোকলৈ এটা বিশেষ অনুৰোধ যে ভিডিঅ'টোত এটা লাইক কৰিব। আপোনালোকৰ এটা এটা লাইকে আমাৰ ভিডিঅ'সমূহ বনাই গৈ থকাত আমাক অকণমান উৎসাহ দিয়ে। গতিকে ভিডিঅ'টোত এটা লাইক কৰিব বুলি আশা ৰাখিলোঁ। আৰু যদিহে চেনেলটোলৈ নতুনকৈ আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো দবাই অল কৰি থৈ দিব, তেতিয়াহে আপোনালোকে আমাৰ দৈনিক ৰাশিফলৰ ন'টিফিকেশ্যনসমূহ পাই থাকিব। প্ৰথমে মেষৰাশিৰ পৰা আৰম্ভ কৰিছোঁ। মেষৰাশিৰ ব্যক্তিসকলৰ আজি নতুন কোনো সম্পত্তি লাভৰ যোগ দেখা পোৱা গৈছে। ঘৰত হয়তো কোনো নতুন সম্পত্তি আজি আহিব পাৰে। এই ৰাশি ব্যক্তিসকলে আজি মানসিকভাৱে অকণমান অশান্ত হৈ থকা দেখা যাব। গতিকে যিমান পাৰে আপুনি মানসিকভাৱে কিছু সুস্থ থকাৰ চেষ্টা কৰিব। অৱশ্যে এই ৰাশিৰ ব্যক্তিসকলে আজি অতি সোনকালে ধন উপাৰ্জন কৰিব হয়তো বিচাৰিব পাৰে। কোনো অতি সোনকালে এওঁলোকে যাতে কোনো ক্ষেত্ৰৰ ফালৰ পৰা ধন উপাৰ্জন কৰিব পাৰে সেই ক্ষেত্ৰত অধিক আগ্ৰহী হোৱা দেখা যাব। গতিকে পাৰিলে আপুনি তেনে ক্ষেত্ৰত আজি নোযোৱাই ভাল হ'ব। অধিক যদি আপুনি তেনে ক্ষেত্ৰত গুৰুত্ব দিয়ে তেতিয়াহ'লে আপোনাৰে কিছু ক্ষতি হ'ব পাৰে। আজি সামাজিক ক্ষেত্ৰত ৰাশিৰ ব্যক্তিসকলে দিনটো খুব সময় অতিবাহিত কৰা দেখা যাব। সামাজিক ক্ষেত্ৰত তেওঁলোকে প্ৰয়োজনকৈ অধিক সময় অতিবাহিত হ'ব। আজি ইয়াৰ বাহিৰে ৰাশিৰ ব্যক্তিসকলৰ দিনটো খুব ৰোমান্টিকভাৱতো পাৰ হোৱা দেখা যাব। কোনো নতুন সম্পৰ্ক হয়তো গঢ়ি উঠিব পাৰে যদিহে আপুনি ক'ৰবালৈ ফুৰা চকা কৰে। অৱশ্যে ৰাশিৰ ব্যক্তিসকলে আজি কোনো নতুন পৰিকল্পনা কৰিব পাৰে। সেই পৰিকল্পনাই অৱশ্যে যথেষ্ট কিছু আজি সফলো হ'ব সেই পৰিকল্পনা। কিন্তু ৰাশি ব্যক্তিসকলে আজি নিজক যিমান পাৰে নিয়ন্ত্ৰণ কৰি ৰখাৰ চেষ্টা কৰিব। সময়ৰ হয়তো অসৎ উপয়োগ হ'ব পাৰে। কিন্তু এই ৰাশিৰ যিসকল বিবাহিত ব্যক্তি আছে তেওঁলোকৰ বাবে দিনটো আজি খুব শুভ দেখা পোৱা গৈছে। হয়তো উপহাৰ লাভ কৰিব পাৰে। আজি বিদ্যাৰ্থীসকলৰ বাবেও দিনটো কিছু শুভ দেখা পোৱা গৈছে। গতিকে আশা কৰিছোঁ এই বাহিৰে বাকী ক্ষেত্ৰসমূহতো যেন এই মেষৰাশি ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব এই ৰাশি ব্যক্তিসকলৰ বাবে 3 আৰু শুভ ৰং হ'ব বগা। বৃষৰাশি, এই ৰাশিৰ বিদ্যাৰ্থীসকলৰ বাবে আজি দিনটো খুব শুভ দেখা পোৱা গৈছে। অৱশ্যে দিনটো আজি কিছু লাভদায়কো হৈ পৰিব এই ৰাশিৰ ব্যক্তিসকলৰ। যদি কোনো ক্ষেত্ৰত পূৰ্বতে ধন নিৱেশ কৰি থৈ দিছিল, যদিহে ক'ৰবাত ধন ইনভেষ্ট কৰি থৈ দিছিল তেতিয়াহ'লে সেই ক্ষেত্ৰৰ ফালৰ পৰা কিছু লাভ উপাৰ্জন কৰিব পাৰে আজি এই ৰাশি ব্যক্তিসকলে। আজি পুৰণা কোনো যদি বেমাৰ চলি আছিল আপোনাৰ, সেই বেমাৰৰ পৰাও আজি কিছু পৰিত্ৰাণ লাভ কৰিব। গতিকে আপুনি স্বাস্থ্যৰ ক্ষেত্ৰৰ ফালৰ পৰা আজি দিনটো যথেষ্ট সুস্থ সবল হৈ থাকিব। আজি অৱশ্যে এই ৰাশিৰ ব্যক্তিসকলে বিশেষকৈ পৰিয়ালৰ সদস্যসকলৰ সৈতে কিছু ভালদৰে কথা বতৰা পতাৰ চেষ্টা কৰিব। আপোনাৰ কোনো কথাই হয়তো তেওঁলোকক অকণমান নিৰাশ কৰি
তুলিব পাৰে। গতিকে বিশেষকৈ পৰিয়ালৰ সদস্যসকলৰ সৈতে ভালদৰে কথা বতৰা পতাৰ চেষ্টা কৰিব। আজি পাৰিলে আপুনি ঘৰলৈ কোনো জ্যেষ্ঠ ব্যক্তিক, বিশেষকৈ কাৰ্যক্ষেত্ৰৰ ফালৰ পৰা বছ নতুবা তেনেধৰণৰ কোনো যদি আপোনাৰ ছিনিয়ৰ আছে তেওঁলোকক ঘৰলৈ নিমন্ত্ৰণ দিয়াৰ চেষ্টা কৰিব। নিশ্চয় তেনে কৰিলে আপোনাৰ কাৰ্যক্ষেত্ৰত কিছু উন্নতি লাভ কৰিব পাৰিব। অৱশ্যে বন্ধুৱে এইদেখিৰ ব্যক্তিসকলৰ সন্ধিয়াৰ সময়ত হয়তো ঘৰলৈ আহিব পাৰে, বিশেষকৈ বন্ধুৰ সৈতে কিছু সময় অতিবাহিত কৰা দেখা যাব। পাৰিলে আপুনি নিচাযুক্ত দ্ৰব্য সেৱন নকৰিব, কিন্তু এইদেখিৰ ব্যক্তিসকল আজি বিবাহিতসকলৰ বাবেও দিনটো খুব শুভ দেখা পোৱা গৈছে। গতিকে আশা কৰিছোঁ এই বাহিৰে বাকী ক্ষেত্ৰসমূহতো যেন এই বিশেষী ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব এইদেখি ব্যক্তিসকলৰ বাবে 2 আৰু শুভ ৰং হ'ব গোলপীয়া। মিথুন ৰাশি, এই ৰাশিৰ ব্যক্তিসকলক আজি সাহিত্যৰ ক্ষেত্ৰত কিছু যোৱা দেখা যাব। অৱশ্যে দিনটো এওঁলোক কিছু আশাবাদীও হৈ থাকিব, কোনো কোনো ক্ষেত্ৰত খুব আশাবাদী হৈ থকা দেখা যাব। আজি অতি সোনকালে ধন উপাৰ্জন কৰাৰ হয়তো মানসিকতা গঢ়ি উঠিব পাৰে। এওঁলোকে অতি সহজতে অতি সোনকালে কোন ক্ষেত্ৰৰ ফালৰ পৰা ধন উপাৰ্জন কৰিব পাৰি সেই ক্ষেত্ৰত যোৱা দেখা যাব। আজি এওঁলোকক বিবাদৰ পৰা অকণমান দূৰত থকাৰ বিশেষ আৱশ্যকতা আছে। গতিকে এই মিথুন ৰাশি ব্যক্তিসকল আজি বিবাদপূৰ্ণ ঠাইৰ পৰা অকণমান দূৰত থাকিব। আজি কোনো ব্যক্তিৰ সৈতে হয়তো সৰু সুৰা মতভেদৰ সৃষ্টি হ'ব পাৰে। গতিকে যিমান পাৰে আপুনি তেনে ক্ষেত্ৰসমূহৰ ফালৰ পৰা অকণমান দূৰত্ব বজাই ৰখাই চেষ্টা কৰিব। আজি কাৰ্যক্ষেত্ৰৰ ফালৰ পৰা অৱশ্যে দিনটো খুব শুভ দেখা পোৱা গৈছে। কাৰ্যক্ষেত্ৰত আপুনি কোনো অন্য ব্যক্তিৰ পৰা প্ৰশংসা লাভ কৰিব পাৰে, আপোনাৰ কোনো কামৰ হয়তো প্ৰশংসা কৰিব পাৰে অন্য ব্যক্তিয়ে। আজি ইয়াৰ বাহিৰে এইদেখিৰ ব্যক্তিসকলে সকলোৰ পৰা অকণমান দূৰত্ব বজাই ৰাখি অকলশৰে কিছু সময় অতিবাহিত কৰিব বিচাৰিব পাৰে। প্ৰয়োজনকৈ অধিক সময় এওঁলোকে আজি অকলশৰে সময় অতিবাহিত কৰা দেখা যাব। আজি বিবাহিতসকলৰ বাবেও দিনটো কিছু শুভয় দেখা পোৱা গৈছে। আজি বিদ্যাৰ্থীসকলৰ বাবে দিনটো অকণমান মধ্যমভাৱে পাৰ হ'ব। গতিকে আশা কৰিছোঁ এই বাহিৰে বাকী ক্ষেত্ৰসমূহতো যেন এই মিথুন ৰাশি ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব এইদেখি ব্যক্তিসকলৰ বাবে 9 আৰু শুভ ৰং হ'ব ধোৱা বৰণীয়া। কৰ্কট ৰাশি, এই ৰাশি ব্যক্তিসকলে আজি প্ৰেমৰ ক্ষেত্ৰত কিছু আনন্দ লাভ কৰিব। অৱশ্যে আপুনি সুখী হোৱাৰ চেষ্টা কৰক, কিয়নো অনাগত দিনত আপোনাৰ খুব ভাল দিন অহাৰ খুব সম্ভাৱনা দেখা পোৱা গৈছে। গতিকে অকণমান সুখী হৈ থকাৰ চেষ্টা কৰিব। আজি অতিৰিক্তভাৱে কিছু এনাৰ্জিও এই ৰাশি ব্যক্তিসকলে লাভ কৰিব। যিকোনো কামত আগবঢ়াৰ বাবে আজি দিনটো কিছু যথেষ্ট সক্ৰিয় হৈ থকা দেখা যাব। আজি এইখিৰ ব্যক্তিসকলৰ হাতত পৰ্যাপ্ত পৰিমাণে ধন থাকিব, আপুনি বিচৰা মতেই আপোনাৰ হাতত আজি ধন থকা দেখা যাব। আজি অৱশ্যে ঘৰৰ কোনো সামগ্ৰী ক্ৰয় কৰা দেখা যাব এইখিৰ ব্যক্তিসকলক। অৱশ্যে যদি প্ৰিয়জনৰ সৈতে আপুনি ক'ৰবালৈ ফুৰিব যায় তেতিয়াহ'লে আপোনাৰ অকণমান খৰচৰ মাত্ৰা কিন্তু কিছু বৃদ্ধি পাব পাৰে। আজি এইখি যিসকল নিবনুৱা যুৱক যুৱতী আছে তেওঁলোকে নিজৰ বায়'ডেটা ক'ৰবালৈ পঠিওৱাৰ বাবে দিনটো যথেষ্ট শুভ। ইণ্টাৰভিউ নতুবা তেনে ক্ষেত্ৰত যোৱাৰ চেষ্টা কৰিব, নিশ্চয় আজি আপুনি সফল হ'ব পাৰিব। আজৰি সময়ৰ তেৰেখিৰ ব্যক্তিসকলক আজি অদৰকাৰী কোনো কথাত লাগি থকা দেখা যাব। গতিকে যিমান পাৰে আপুনি আজৰি সময়ত অদৰকাৰী কথাসমূহত যাতে লাগি নাথাকে তাৰ প্ৰতি অকণমান গুৰুত্ব দিব। আজি বিবাহিতসকলেও প্ৰিয়জনৰ পৰা কিছু সুখ লাভ কৰিব, বিদ্যাৰ্থীসকলৰ বাবে আজি দিনটো কিছু শুভয় দেখা পোৱা গৈছে। গতিকে আশা কৰিছোঁ ইয়াৰ বাহিৰে বাকী ক্ষেত্ৰসমূহতো যেন এই কৰ্কট ৰাশি ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব ৰাশি ব্যক্তিসকলৰ বাবে 3 আৰু শুভ ৰং হ'ব ক'লা। এবাৰ আহিছোঁ সিংহ ৰাশিলৈ, সিংহ ৰাশিৰ ব্যক্তিসকলে যদি আজি যাত্ৰা কৰে তেতিয়াহ'লে অকণমান ভাগৰুৱা যেন অনুভৱ কৰিব পাৰে। আজি কোনো জ্যেষ্ঠ ব্যক্তিৰ পৰা আশীৰ্বাদ লাভ কৰিব পাৰে, কোনো ক্ষেত্ৰত হয়তো জ্যেষ্ঠ ব্যক্তি আপোনাক আশীৰ্বাদ দিব পাৰে। আজি এই ৰাশিৰ ব্যক্তিসকলে ধন সঞ্চিত কৰিবলৈ যথেষ্ট চেষ্টা কৰিব, কিন্তু ধন সঞ্চিত কৰিবলৈ সিমান সক্ষম নহ'ব পাৰে। আজি বন্ধুৱে এই ৰাশিৰ ব্যক্তিসকলৰ ব্যক্তিগত ক্ষেত্ৰত প্ৰয়োজনতকৈ অধিক হস্তক্ষেপ কৰা দেখা যাব। গতিকে বন্ধুৱে যাতে আপোনাৰ ব্যক্তিগত ক্ষেত্ৰত প্ৰয়োজনতকৈ অধিক হস্তক্ষেপ নকৰে তাৰ প্ৰতি অকণমান গুৰুত্ব দিব। আজি প্ৰেম সম্পৰ্কৰ ক্ষেত্ৰত এই ৰাশি ব্যক্তিসকল নিৰাশ হ'ব পাৰে। আজি কাৰ্যক্ষেত্ৰৰ ফালৰ পৰা অৱশ্যে এই ৰাশিৰ
ব্যক্তিসকলে নিশ্চয় সফল হ'ব পাৰিব। কাৰ্যক্ষেত্ৰৰ ফালৰ পৰা দিনটো যথেষ্ট শুভই দেখা পোৱা গৈছে, কিন্তু আপুনি কাৰ্যক্ষেত্ৰত যাতে প্ৰয়োজন থকা অধিক কথা বতৰা নকৰে। কথা ক'লে আপুনি হয়তো অকণমান নিৰাশ হৈ পৰিব পাৰে, আনে হয়তো আপোনাক অকণমান বেয়াকৈ ক'বও পাৰে। গতিকে যিমান পাৰে আপুনি কাৰ্যক্ষেত্ৰত প্ৰয়োজন থকা অধিক কথা বতৰা নক'ব। আজি ব্যৱসায়ীসকলে যদি কোনোবা ক্ষেত্ৰত পূৰ্বতে ধন ইনভেষ্ট কৰি থৈ দিছিল, তেতিয়াহ'লে আজি হয়তো অকণমান লোকচান হ'ব পাৰে। গতিকে ব্যৱসায়ীসকলো অকণমান সতৰ্ক হৈ চলাৰ চেষ্টা কৰিব। আজি এই ৰাশিৰ ব্যক্তিসকলে অৱশ্যে অন্য ব্যক্তিৰ দৃষ্টি নিজৰ পিনে আকৰ্ষিত কৰিবলৈ সক্ষম হ'ব পাৰিব। আপোনাৰ কোনো সহায় সহযোগিতাৰ বাবেই হয়তো অন্য কোনো ব্যক্তিয়ে পুৰস্কাৰ লাভ কৰিব পাৰে, নতুবা আপোনাৰ সহযোগত কোনো ব্যক্তিয়ে প্ৰশংসা লাভ কৰিব পাৰে। আপুনি কাম কৰিব, কিন্তু আপুনি সহায় কৰাৰ বাবে সেই ব্যক্তিগৰাকীয়ে হয়তো আনৰ পৰা কিছু প্ৰশংসা লাভ কৰিব পাৰে। আজি বিবাহিতসকলৰ বাবেও দিনটো যথেষ্ট শুভ দেখা পোৱা গৈছে। বিদ্যাৰ্থীসকলে অকণমান পঢ়া শুনাত গুৰুত্ব দিয়াৰ আৱশ্যকতা আছে। ইয়াৰ বাহিৰে আশা কৰিছোঁ বাকী ক্ষেত্ৰসমূহতো যেনে সিংহ ৰাশি ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব ৰাশি ব্যক্তিসকলৰ বাবে 2 আৰু শুভ ৰং হ'ব গোলপীয়া। কন্যা ৰাশি, এই ৰাশিৰ বিবাহিতসকলে আজি সন্তানৰ পৰা কিছু সুখ লাভ কৰিব। অৱশ্যে আত্মবিশ্বাস হৈ ৰাশিৰ ব্যক্তিসকলৰ আজি কিছু বৃদ্ধি পাব আৰু কামসমূহ অতি সহজতে এওঁলোকে কৰিব পাৰিব। যি কাম কৰিব অতি সহজতে কৰা এওঁলোকক দেখা যাব। আজি এই ৰাশিৰ ব্যক্তিসকলৰ হাতত অৱশ্যে পৰ্যাপ্ত পৰিমাণৰ ধন আহিব, কিন্তু অবাবত যাতে আপুনি সময় অতিবাহিত নকৰে আৰু অবাবত যাতে ধন খৰচ নকৰে তাৰ প্ৰতিও কিছু গুৰুত্ব দিব। আজি এই ৰাশিৰ ব্যক্তিসকলে বিশেষকৈ স্বাস্থ্যৰ অকণমান যত্ন ৰখাৰ আৱশ্যকতা আছে। আজি এওঁলোকে নতুন নতুন কথাসমূহ শিকিবলৈ কিছু চেষ্টা কৰিব আৰু কিছু পৰিমাণে সক্ষম হ'ব পাৰিব নতুন কথাসমূহ শিকাৰ বাবে। অৱশ্যে এই ৰাশিৰ ব্যক্তিসকলৰ ওপৰত আজি কিছু প্ৰেছাৰ পৰিব, কোনো ক্ষেত্ৰৰ ফালৰ পৰা হয়তো খুব প্ৰেছাৰ পৰিব পাৰে। গতিকে দৃঢ় সংকল্পবদ্ধভাৱে আপুনি যিকোনো ক্ষেত্ৰত আগবঢ়াৰ চেষ্টা কৰিব, নিশ্চয় সকাৰাত্মক পৰিণাম লাভ কৰিব। আজি এই ৰাশিৰ ব্যক্তিসকলৰ অৱশ্যে কোনো অন্য ব্যক্তিয়ে অকণমান হয়তো আপোনাৰ ব্যক্তিত্বৰ অসৎ উপয়োগ কৰিব পাৰে। গতিকে আপোনাৰ ব্যক্তিত্বৰ যাতে কোনো অন্য ব্যক্তিয়ে অসৎ উপয়োগ নকৰে তাৰ প্ৰতিও গুৰুত্ব ৰাখিব। আজি যিমান পাৰে আপুনি বিবাদপূৰ্ণ ঠাইৰ পৰা অকণমান দূৰত্ব বজাই ৰাখিব আৰু যদি কোনো বিবাদৰ সন্মুখীন হয় তেতিয়াহ'লেও আপুনি সেই ক্ষেত্ৰত আপুনি নিজৰ মন্তব্য নিদিব, দিলে হয়তো আপোনাৰ ক্ষেত্ৰতে কিছু অপকাৰ হ'ব পাৰে। বিদ্যাৰ্থীসকলৰ বাবেও আজি দিনটো খুব শুভ দেখা পোৱা গৈছে। গতিকে আশা কৰিছোঁ ইয়াৰ বাহিৰে বাকী ক্ষেত্ৰসমূহতো যেনে কন্যা ৰাশি ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব ৰাশি ব্যক্তিসকলৰ বাবে 9 আৰু শুভ ৰং হ'ব মতিয়া। তুলা ৰাশি, এই ৰাশিৰ ব্যক্তিসকলে আজি উত্তম বস্ত্ৰ লাভ কৰিব, ক'ৰবাৰ পৰা হয়তো উত্তম বস্ত্ৰ লাভ কৰিব পাৰে। আজি এই ৰাশিৰ ব্যক্তিসকলক অৱশ্যে সকলো ক্ষেত্ৰতে খুব সক্ৰিয় হৈ থকা দেখা যাব, কিছু এনাৰ্জি এওঁলোকে লাভ কৰিব। আজি যদিহে ক'ৰবাত ধন ইনভেষ্ট কৰে তেতিয়াহ'লে আপুনি কিছু ধন আপুনি লাভ কৰিব পাৰে। গতিকে পৰালৈ আপুনি ক'ৰবাত ধন ইনভেষ্ট কৰাৰ চেষ্টা কৰিব। আজি পৰিয়ালৰ সদস্যসকলকো কিছু সময় দিয়াৰ চেষ্টা কৰিব, তেওঁলোকৰ কিছু যত্ন ৰখাৰ বিশেষ আজি আৱশ্যকতা আছে। গতিকে পৰিয়ালৰ সদস্যসকলক কিছু যত্ন ৰাখিব। আজি এই ব্যক্তিসকলে যদি কোনো বন্ধুক বহুদিনৰ পৰা লগ পোৱা নাছিল তেতিয়াহ'লে সেই বন্ধুক হয়তো লগ কৰিব বিচাৰিব পাৰে, নতুবা তেওঁৰ সৈতে কথা বতৰা পতাৰ সৈতে মানসিকতা গঢ়ি উঠিব পাৰে। আজি পাৰিলে আপুনি সহযোগীৰ সৈতে ব্যৱসায় নকৰাই আপোনাৰ বাবে ভাল হ'ব। যদিহে আপুনি সহযোগীৰ সৈতে লগ হৈ কোনো ব্যৱসায় কৰে তেতিয়াহ'লে হয়তো অকণমান লোকচান হ'ব পাৰে। আজি ঘৰত ৰাশিৰ ব্যক্তিসকলে ভাতৃ ভক্তিৰ সৈতে কোনো হয়তো চিনেমা চাব পাৰে, নতুবা তেনে কোনো মনোৰঞ্জন ক্ষেত্ৰত ভাতৃ ভগ্নীৰ সৈতে লগ হৈ একেলগে সময় অতিবাহিত কৰা দেখা যাব। আজি বিবাহিতসকলৰ বাবেও দিনটো কিছু শুভই দেখা পোৱা গৈছে। বিদ্যাৰ্থীসকলে অকণমান কিছু পঢ়া শুনাত বিশেষ গুৰুত্ব দিয়াৰ আৱশ্যকতা আছে। গতিকে আশা কৰিছোঁ ইয়াৰ বাহিৰে বাকী ক্ষেত্ৰসমূহতো যেনে এই তুলা ৰাশি ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব ৰাশি ব্যক্তিসকলৰ বাবে 3 আৰু শুভ ৰং হ'ব ক্ৰীম বৰণীয়া। বৃশ্চিক ৰাশি,
এইরাশি ব্যক্তিসকলৰ আজি সম্পদ কিছু বৃদ্ধি পাব, কোনো সম্পদ হয়তো আপোনাৰ আজি বৃদ্ধি পাব পাৰে। আজি বন্ধুৰ সৈতে এইৰাশিৰ ব্যক্তিসকলে বিশেষকৈ সু সম্পৰ্ক গঢ়ি ৰখাৰ চেষ্টা কৰিব। আপোনাৰ কোনো কথাই হয়তো বন্ধুক অকণমান নিৰাশ কৰি তুলিব পাৰে। বন্ধুৰ লগতে আপোনাৰ কোনো সম্পৰ্কীয় যদি ব্যক্তি আছে তেওঁলোকৰ সৈতেও ভালদৰে কথা বতৰা পতাৰ চেষ্টা কৰিব। আপোনাৰ কোনো কথাত হয়তো তেওঁলোক অকণমান নিৰাশ হৈ পৰিব পাৰে, যাৰ ফলত আপোনাৰ সম্পৰ্ক অকণমান অৱনতি ঘটিব পাৰে। আজি এই ৰাশিৰ ব্যক্তিসকলৰ আজি অৱশ্যে খৰচৰ মাত্ৰাও কিছু বৃদ্ধি পাব, গতিকে যিমান পাৰে আপুনি খৰচৰ পৰিমাণো কিছু হ্ৰাস কৰাৰ চেষ্টা কৰিব। ব্যৱসায়ৰ ক্ষেত্ৰৰ ফালৰ পৰা আজি দিনটো যথেষ্ট শুভ দেখা পোৱা গৈছে, কিন্তু ব্যৱসায়ত যাতে অন্য সহযোগী লৈ আপুনি ব্যৱসায় নকৰে তাৰ প্ৰতি গুৰুত্ব দিব। সহযোগীৰ পৰা কিছু লোকচান হ'ব পাৰে, গতিকে সহযোগী যদি আছে তেতিয়াহ'লে অকণমান তেওঁৰ ওপৰত গুৰুত্ব ৰাখিব। আজি এই ৰাশিৰ ব্যক্তিসকলে অৱশ্যে কোনো নতুন তথ্য সংগ্ৰহ কৰিব পাৰিব, কোনো হয়তো নতুন তথ্য লাভ কৰিব পাৰে। ভালদৰে যদি আপুনি কোনো ক্ষেত্ৰত চোৱা চিতা কৰে তেতিয়াহ'লে ক'ৰবাৰ পৰা হয়তো নতুন তথ্য লাভ কৰিব পাৰে। আজি বিবাহিতসকলৰ বাবেও দিনটো যথেষ্ট শুভই দেখা পোৱা গৈছে, কিন্তু অকলশৰে এই ৰাশিৰ ব্যক্তিসকলে কিছু সময় অতিবাহিত কৰিব বিচাৰিব পাৰে। প্ৰয়োজনতকৈ অধিক সময় এওঁলোকে অকলশৰে থাকি ভাল পাব। অৱশ্যে বিদ্যাৰ্থীসকলৰ বাবেও আজি দিনটো খুব শুভ দেখা পোৱা গৈছে, গতিকে আশা কৰিছোঁ ইয়াৰ বাহিৰে বাকী ক্ষেত্ৰসমূহতো যেনে এই বৃশ্চিক ৰাশিৰ ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব এই ব্যক্তিসকলৰ বাবে 4 আৰু শুভ ৰং হ'ব ৰঙা। ধনুৰাশি, এই ৰাশি ব্যক্তিসকলে হয়তো আজি কোনো ক্ষেত্ৰত শুভ সংবাদ লাভ কৰিব পাৰে। অৱশ্যে বন্ধু আৰু সহকৰ্মী হয়তো অকণমান স্বাৰ্থপৰ হৈ পৰিব পাৰে, যাৰ ফলত আপুনি অকণমান কিছু নিৰাশ অনুভৱ কৰিব। বন্ধু নতুবা কোনো সম্পৰ্কীয় ব্যক্তিয়ে হওক নতুবা কোনো বন্ধুৱে হওক আজি হয়তো অকণমান স্বাৰ্থপৰ হৈ পৰিব পাৰে। আজি এই ৰাশি ব্যক্তিসকলে আৰ্থিক ক্ষেত্ৰৰ ফালৰ পৰাও কিছু লাভ উপাৰ্জন কৰিব পাৰিব, গতিকে আজি আৰ্থিক ক্ষেত্ৰৰ ফালৰ পৰা দিনটো কিছু শুভই দেখা পোৱা গৈছে। আজি এই ৰাশিৰ ব্যক্তিসকলৰ শিক্ষাৰ ক্ষেত্ৰত খুব উন্নতি লাভ কৰিব পাৰিব, গতিকে বিদ্যাৰ্থীসকলৰ বাবেও দিনটো আজি খুব শুভ। কিন্তু এই ৰাশিৰ ব্যক্তিসকলে আজি নিজক কিছু নিয়ন্ত্ৰণ কৰি ৰখাৰ চেষ্টা কৰিব, প্ৰয়োজনীয় ক্ষেত্ৰতহে আপুনি আগবাঢ়িব। যিকোনো ক্ষেত্ৰত নবঢ়াই আপোনাৰ বাবে আজি ভাল হ'ব। আজি প্ৰেম সম্পৰ্কৰ ক্ষেত্ৰৰ ফালৰ পৰাও দিনটো খুব ৰোমান্টিক হৈ থকা দেখা যাব এই ধনুৰাশিৰ ব্যক্তিসকলক, কিন্তু সন্ধিয়াৰ ভাগলৈ বা ৰাতিৰ ভাগলৈ হয়তো প্ৰিয়জনৰ সৈতে সৰু সুৰা মতভেদৰ সৃষ্টি হ'ব পাৰে। কাৰ্যক্ষেত্ৰত যাতে আপুনি সম্পৰ্ক নগঢ়ে তাৰ প্ৰতি গুৰুত্ব দিব, কিয়নো কাৰ্যক্ষেত্ৰত যদিহে আপুনি প্ৰেম সম্পৰ্ক গঢ়ে তেতিয়াহ'লে আপোনাৰ কিছু লোকচান হ'ব পাৰে। গতিকে যিমান পাৰে কৰ্মক্ষেত্ৰৰ ফালৰ পৰা অকণমান দূৰত্ব বজাই ৰখাৰ চেষ্টা কৰিব। আজি এই ৰাশি ব্যক্তিসকল অকলশৰে কিছু সময় অতিবাহিত কৰিব বিচাৰিব পাৰে। আজি সকলোৰে সৈতে কিছু সময় অতিবাহিত কৰাৰ বিপৰীতে এওঁলোকে কিছু আনৰ পৰা অকণমান দূৰত্ব বজাই ৰাখি খুব সুখী অনুভৱ কৰিব। বিদ্যাৰ্থীসকলৰ বাবেও দিনটো কিছু শুভয় দেখা পোৱা গৈছে, গতিকে আশা কৰিছোঁ ইয়াৰ বাহিৰে বাকী ক্ষেত্ৰসমূহতো যেনে এই ধনুৰাশি ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব ৰাশি ব্যক্তিসকলৰ বাবে 1 আৰু শুভ ৰং হ'ব গোলপীয়া। এবাৰ আহিছোঁ মকৰ ৰাশিলৈ। মকৰ ৰাশিৰ ব্যক্তিসকলৰ আজি ধনৰ হয়তো অকণমান অভাৱ অনুভৱ হ'ব পাৰে, হয়তো ধনৰ ক্ষেত্ৰত আজি কিছু নাটনি হোৱা দেখা যাব। আজি খোৱা লোৱাৰ ক্ষেত্ৰতো বিশেষ সাৱধানতা অৱলম্বন কৰাৰ আৱশ্যকতা আছে এই মকৰ ৰাশিৰ ব্যক্তিসকলে। আপোনাৰ অকণমান কিছু অমনোযোগিতাই হয়তো আপোনাৰ স্বাস্থ্যৰ কিছু অৱনতি ঘটাব পাৰে, গতিকে যিমান পাৰে খোৱা লোৱাৰ ক্ষেত্ৰতো বিশেষ গুৰুত্ব দিব। আজি হয়তো এই ব্যক্তিসকলৰ ওচৰলৈ কোনো অন্য ব্যক্তিয়ে ধন ধাৰি বিচাৰি আহিব পাৰে, গতিকে ভালদৰে চাই চিতিহে আপুনি ধন দিয়াৰ চেষ্টা কৰিব। আজি এই ব্যক্তিসকলে কোনো প্ৰেম সম্পৰ্কত নতুনকৈ আগবঢ়াৰ চেষ্টা কৰা দেখা যাব, তেওঁলোকে নতুন সম্পৰ্ক গঢ়াৰ খুব চেষ্টা কৰিব। আজি সৰু সুৰা ব্যৱসায়ীসকলৰ বাবেও দিনটো কিছু শুভ দেখা পোৱা গৈছে। অৱশ্যে এই ব্যক্তিসকলে আজি নিজৰ কোনো অমনোযোগিতাৰ বাবে হয়তো লোকচানৰ সন্মুখীন হ'ব লগা হ'ব পাৰে, গতিকে যিমান পাৰে সকলো ক্ষেত্ৰতে
অকণমান গুরুত্ব সহকারে চলার চেষ্টা করব, গুরুত্ব দি চলিব, নিশ্চয় আপনি দিনটো সুন্দরভাবে আজি অতিবাহিত হব। আজি ইয়ার বাহিরে এরেখির ব্যক্তি সকলে কোনো প্রয়োজনীয় কাম হয়তো করিব রব পারে, যার ফলত আপনি কোনো ক্ষেত্রত যদি আপনি কাম করিম বলে ভাবি আছিল, কোনো কাম যদি গুরুত্বপূর্ণ কাম করিম বলে ভাবি আছিল, আজি আধাতে হয়তো রব পারে। আজি বিবাহিত সকলের বাবেও দিনটো খুব শুভ দেখা পাওয়া গেছে, কিন্তু স্বাস্থ্যর অকনমান অবনতি ঘটিব পারে, গতি বিশেষ স্বাস্থ্যর যত্ন রাখব। বিদ্যার্থী সকলের বাবেও দিনটো কিছু শুভয় দেখা পাওয়া গেছে, গতি আশা করছো এ বাহিরে বাকি ক্ষেত্র সমূহতো যেন এই মকর রাশি ব্যক্তি সকলের দিনটো শুভ আর মঙ্গলময় হয়ে পড়ক। আজি শুভ সংখ্যা হবই রাখি ব্যক্তি সকলের বাবে এক, আর শুভ রং হব বেঙুনিয়া। কুম্ভ রাশি, এই রাশি ব্যক্তি সকলক আজি সামাজিক ক্ষেত্রত কিছু ব্যস্ত থাকা দেখা যাব, অবশ্যই দিনটো কিছু এরাশি ব্যক্তি সকলের রোমান্টিক ভাবতো পার হওয়া দেখা যাব। আজি পারিলে লড়া ঢপরার মাজত যিকোনো ক্ষেত্রত আপনি ধন ইনভেস্ট নকৰিব, তেনে করলে হয়তো আপনার ধন লোকসানের সম্মুখীন হব পারে, গতি ভালদরে চাই চিতিহে আপনি ধন ইনভেস্ট করার চেষ্টা করব। আজি বন্ধুয়ে হয়তো এরাশির ব্যক্তি সকলক কোনো ক্ষেত্রত সমস্যাত পেলাব পারে, গতি কিছু বন্ধুর পর অকনমান সতর্ক হয়ে চলার চেষ্টা করব। আজি প্রেম সম্পর্কর ক্ষেত্রতো এরাশির ব্যক্তি সকলক খুব উদার হয়ে থাকা দেখা যাব, প্রেম সম্পর্কর ক্ষেত্রের ফল দিনটো আজি যথেষ্ট শুভয় দেখা পাওয়া গেছে। আজি কার্যক্ষেত্রতো জ্যেষ্ঠ ব্যক্তির পর কিছু সহায় সহযোগিতা আর উৎসাহ লাভ করব, যার ফলত আপনি কার্যক্ষেত্রতো আজি দিনটো খুব সুন্দরভাবে অতিবাহিত করব। আজি আজরি সময়ত এই কুম্ভরাশি ব্যক্তি সকলক মোবাইল নতুবা টিভিত খুব ব্যস্ত হয়ে থাকা দেখা যাব, সন্ধ্যার সময়তো বিশেষকৈ এরাশির ব্যক্তি সকলের বাবে আজি কিছু রোমান্টিক হয়ে পড়া দেখা যাব। বিদ্যার্থী সকলের বাবে দিনটো কিছু শুভ বলে কব পারি, গতি আশা করছো এ বাহিরে বাকি ক্ষেত্র সমূহতো যেন এই কুম্ভরাশি ব্যক্তি সকলের দিনটো শুভ আর মঙ্গলময় হয়ে পড়ক। আজি শুভ সংখ্যা হব এরাশির ব্যক্তি সকলের বাবে আঠ, আর শুভ রং হব হালধিয়া। শেষত মীন রাশি লৈছো, মীন রাশির ব্যক্তি সকলের মনত আজি ভাল ভাল বুদ্ধি সমূহ আহিব, কিন্তু এই রাশির ব্যক্তি সকলের আজি মনত অকনমান ভয় ভাব চলি থাকা দেখা যাব, গতি যিমান পারে ভয় ভাবর পৰা আপনি ওলাই অহার চেষ্টা করব। আজি এই ব্যক্তি সকলে কোনো সামাজিক ক্ষেত্রত অংশগ্রহণ করব পাৰে, কোনো সমাজের কাম কাজের প্রতি এওঁলোকক অধিক আগ্রহী হওয়া দেখা যাব। আজি কিছু ধন সঞ্চিত করবলে যথেষ্ট চেষ্টা করব এই মীন রাশির ব্যক্তি সকলে, সেই সঞ্চিত ধনে অবশ্যই আপনার অনাগত দিনত কিছু সহায় করব। আজি ইয়ার বিষয়ে এরাশির ব্যক্তি সকলে অন্য ব্যক্তির কিছু প্রয়োজনীয়তা সমূহের উপরতো কিছু গুরুত্ব রাখব, আনক সহায় করব বিচরা দেখা যাব। আজি এরাশির ব্যক্তি সকলে যিমান পারে প্রিয়জনক সন্দেহ নকৰিব, প্রিয়জনক সন্দেহ করলে হয়তো দুয়োরে মাজের সম্পর্কর কিছু অকনমান অবনতি ঘটিব পারে, গতি যিমান পারে আপনি প্রিয়জনক সন্দেহ নকরাই আপনার বাবে ভাল হব। আজি এরাশির ব্যক্তি সকল সকল ক্ষেত্রতে অকনমান কিছু একটিভ হয়ে থাকার চেষ্টা করব, আপনার হাতলে হয়তো কোনো শুভ সংবাদ আহিব পারে, নতুবা কোনো হয়তো সুবিধা লাভ করব পারে, সেই সুবিধার যাতে আপনি সদ উপয়োগ করে তার প্রতিও কিছু গুরুত্ব দিব। আজি এরাশির ব্যক্তি হলে যাত্রা করলে কিছু লাভ উপার্জন করব পারে, সেই যাত্রা আপনার বাবে শিক্ষাদায়কও হয়ে পড়ব, গতি আশা করছো এ বাহিরে বাকি ক্ষেত্র সমূহতো যেন এই মীন রাশির ব্যক্তি সকলের দিনটো শুভ আর মঙ্গলময় হয়ে পড়ক। আজি শুভ সংখ্যা হব এরাশি ব্যক্তি সকলের বাবে ছয়, আর শুভ রং হব কমলা। ভিডিওটি শেষলকে চাই থাকার বাবে অশেষ ধন্যবাদ, আশা করছো দিনটো সকলের শুভ আর মঙ্গলময় হয়ে পড়ক, তারই কামনার ভিডিওটি আজির বাবে ইমানতে সামরণি মারিছো, ধন্যবাদ।